নমস্কার বন্ধুসকল, স্বাগতম জানাইছো আপোনালোকক আজির নতুন এটি ভিডিওলৈ। এই ভিডিওটোৰ পৰা আপোনালোকে গার্জেনখিনি কৈছো আপোনালোকৰ লৰাছলিৰ কাৰণে আপোনালোকে ইনস্পিৰেশ্যন পাব, তেওঁলোকক কিদৰে ভালকে পঢ়াই শুনাই ডাঙৰ কৰিব পাৰি, ভাল ৰিজাল্ট কৰিব পাৰি। আৰু এই ভিডিঅটো মই বৰ্তমান খৈৰাবাৰী ভিচিডিচিৰ অন্তৰ্গত পশ্চিম কালজুৰি নামৰ গাঁওখনত আছো আৰু মোৰ পিছফালে এটা ঘৰলৈ, এটা ভঙা পজালৈ মই আপোনালোকক লৈ যাম। আপোনালোকক করুণ কাহিনী দেখাবলৈ চেষ্টা করিম কিদরে এগারী মোৰ মৰমৰ ছাত্রীয়ে এটা ভাল এখন অখ্যাত গাঁৱত এটা ভাল ফলাফল দেখাবলৈ সক্ষম হল। আপোনালোকক মই দেখাবলৈ চেষ্টা করিম। বলক আজির ভিডিওটো আরম্ভ করো। বিখ্যাত বিখ্যাত মানুহৰ জন্ম কিছুমান এনেকুৱা অখ্যাত গাঁৱৰ পৰাই হয়। গতিকে দেখিবলৈ পাইছে বন্ধুসকল এটি উৰুখা প্ৰজা কিদরে তেওঁলোকে অতিবাহিত কৰিছে। কিন্তু এই উৰুখা প্ৰজাৰ পৰাই বোকাৰ পদুম বৰ্তমান ওলাইছে। আমি বোকাৰ পদুম খন্তেক পিছতে আপোনালোকক দেখুৱাম। তেওঁলোকৰ এয়া চাওক সামগ্ৰিক পৰিৱেশ। বন্ধুসকল, মই আপোনালোকক যলৈ লৈ আহিছোঁ সেই মোৰ মৰমৰ ছাত্ৰীগৰাকীৰ নাম আছিলে পায়েল মিত্ৰ। আৰু পায়েল মিত্ৰক মই চিনাকি কৰাই দিছোঁ, এয়াও হৈছে আমাৰ পায়েল মিত্ৰ। তো পায়েল মিত্ৰৰ যিটো মই ভঙা বজাৰ কথা কৈ আছিলোঁ, এইটোৱে হ'ল ভঙা বজাৰ। আচলতে বোকাত যে পদুম ফুল ফুলে এই কথাটোৰ মানে উজ্জ্বল নিদৰ্শন, আমাৰ খুব ভাল উদাহৰণ পায়েল মিত্ৰ। এতিয়া বৰ্তমান আমি পায়েল মিত্ৰৰ ঘৰৰ ভিতৰলৈ একপাক সোমাবলৈ চেষ্টা কৰিম। এইটোৱে হ'ল আমাৰ পায়েল মিত্ৰৰ মানে ভঙা বজা। ইয়াতে থাকি তাই পঢ়া শুনা কৰিছিলে। বন্ধুসকল, ইমান দিনে মোৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষক দিৱসতে হওক বা বিভিন্ন কিছুমান দিনতে হওক তেওঁলোকে মোক মানে সম্বৰ্ধনা জনায় বা গামোচা পিন্ধাই। আজি মই আপোনালোকক ক'বলৈ সুখী, মানে ক'বলৈ পাই সুখী হৈছোঁ যে আজি শিক্ষকে নিজৰ মানে ছাত্ৰীক গামোচা পিন্ধাব পাৰিছে। ইয়াতকৈ আৰু সুখৰ দিন মানে বেলেগ একো নাই। তো মই আপোনালোকৰ হাত চাপৰি এটা বজাব। তাই উঠা তোমাৰ উজ্জ্বল ভৱিষ্যত হওক, তাই যাতে উজ্জ্বল ভৱিষ্যত হয় এইখিনি কামনা কৰিলোঁ। আৰু ভালকৈ পঢ়া পায়েল মিত্ৰ, তোমাক অভিনন্দন জ্ঞাপন কৰিলোঁ তোমাৰ সুন্দৰ ফলাফলৰ বাবে। তোমাৰ মাৰ্কশ্বীটখন মোৰ হাতত এতিয়া পৰিছে। মই আমাৰ যিখিনি ছাবস্ক্ৰাইবাৰ আছে, যোনে আমাৰ ভিডিঅ' চায়, তেওঁলোকক তোমাৰ মাৰ্কশ্বীটখন অকণমান মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ। বন্ধুসকল, এইখন হ'ল আমাৰ পায়েল মিত্ৰৰ মাৰ্কশ্বীট। তাই অসমীয়াত নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছিলে 85, ইংলিছত তাই পাইছিলে 47 না, জেনেৰেল মেথছত 44, জেনেৰেল ছায়েন্সত 45, ছ'চিয়েল ছায়েন্সত 56 এণ্ড ইলেক্টিভ ছাবজেক্টত তাই পাইছে 95। চ' সৰ্বমুঠ তাই পালে 372, অৰ্থাৎ প্ৰথম বিভাগত আমাৰ পায়েল মিত্ৰ উত্তীৰ্ণ হ'বলৈ সক্ষম হ'লা। তো বন্ধুসকল, মই আপোনালোকক যে আজিৰ এই ভিডিঅ'টো বনালোঁ, এইটো ইনস্পিৰেশ্যনেল ভিডিঅ' আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় শিক্ষা মানে কিছুমান শিক্ষা পাব, কিছুমান কথা শিকিব পাৰিব। তো পায়েল, পোনপ্ৰথমৰ পৰা তোমাক মই আৰম্ভ কৰিব বিচাৰিছোঁ। তোমাৰ দেউতাৰ নামটো কোৱা। সুমেশ মিত্ৰ। সুমেশ মিত্ৰ। তোমাৰ মাৰ নাম? শান্তি মিত্ৰ। শান্তি মিত্ৰ। আৰু তোমাৰ ওচৰত ককা আৰু আইতা আছে। ককাৰ নামটো? উমেশ মিত্ৰ। আইতাৰ নামটো? ৰাজৰাণী মিত্ৰ। আচ্ছা, ঠিকে আছে। তোমাৰ ভাইটি আছে নে ভণ্টি আছে? ভাইটি। কি নাম ভাইটি? আকাশ মিত্ৰ। কোন ক্লাছত পঢ়ে? ক্লাছ 6। ক্লাছ 6ত। খুব ভাল লাগিছে। তো বন্ধুসকল, মই আপোনালোকক যিহেতু দেখুৱালোঁ ভঙা পজাটো, তাই বেছিৰে কিমান কষ্ট কৰি এই ভঙা পজাটোৰ পৰা মেট্ৰিকত সফলতাৰে প্ৰথম বিভাগত আৰু দুটা বিষয়ত ভাল নম্বৰ অৰ্থাৎ লেটাৰ নম্বৰ লৈ কিনে তাই পাছ কৰিবলৈ সক্ষম হ'ল। আজি মই আহি কিনে ইয়াত আনন্দতে আপ্লুত হৈ পৰিছোঁ। পায়েল, তোমাৰতো গোটেইখিনি কাহিনী মই জানোৱেই, তথাপিও তোমাৰ নিজৰ মুখেৰে আমাৰ ৰাইজক অৱগত কৰা যে তুমি কেনেদৰে নিজে কষ্ট কৰি তুমি এই শিক্ষাতীৰে উত্তীৰ্ণ হ'লা। তোমাৰ পঢ়া ঠাইখিনি কোনখিনি আছিলে? তুমি এতিয়া য'ত বহি আছা, টেবুলটো গুচাই থৈছিলো। আৰু মোক সদায় ৰাতিপুৱা পাপাই উঠাইছিলে যে পৰ কিতাপ পঢ়িব টাইম হ'ল, পঢ়িব লাগিব, সেনেকে পঢ়িছিলো। মই টিউচন গৈছিলো, আপোনালোকেও সহায় কৰিলে বহুত, স্কুলৰ শিক্ষক স্কুলৰ শিক্ষকক নিশ্চয় ধন্যবাদ দিবই লাগিব। তোমাৰ দেউতাই কি কৰিছিল বা কি কৰে? চাইকেল দোকানত কাম কৰে। আৰু মায়ে কি কৰে? ঘৰৰ কাম কৰে। আচ্ছা, তোমালোকৰ মই সোমাই অহাৰ লগে লগে তাতে তামোল দেখা পালো, কি কৰে তামোল? তামোলবোৰ মানে কাটে আৰু দিয়ে, বেপাৰীয়ে দিয়ে। তাৰপিছত অকণমান তোমাৰ অনুভৱ কোৱাচোন, কাৰণ প্ৰত্যেকগৰাকী সফল ব্যক্তিৰ আঁৰত কিছুমান কাহিনী লুকাই থাকে।
হ্যাঁ, তোমারও নিশ্চয় আছে। কেতিয়াবা কি হয়, কিছুমান সফল মানে সত্য কথা কবলৈ যেতিয়া সত্য কথা কোৱা হয় তেতিয়া কি হয়, অন্তৰৰ পৰা যেতিয়া কোৱা যায় কেতিয়াবা চকুৰ পানীও ওলাই যায়। গতিকে মইতো তোমালোকক কৈয়ে থাকোঁ মোৰ কাহিনী, আজি মই তোমালোকৰ কাহিনী শুনিম, তোমাৰ কাহিনী শুনিম। কোৱাচোন, তুমি কেনেকৈ ষ্ট্ৰাগল কৰিছিলা, কেনেকৈ কষ্ট কৰি পঢ়িলা? মই কষ্ট কৰিছোঁ, পঢ়িছোঁ। দেউতাৰো বহুত কষ্ট কৰিছে, মায়েও কষ্ট কৰিছে, মোক সকলোৱে সহায় কৰিলে, আপোনালোকেও বহুত কিবা বহুত ক্ষেত্ৰত সহায় কৰিলে মোক। ছাৰ, আপুনি কৈছিলে যে কিতাপ কিনি লোৱা, এনেকৈ এনেকৈ আপুনিও কিতাপ দিছে, আপুনিও বহুত কিবা কিবি শিকালে, ময়ো কিতাপ কিনিছোঁ, আমাৰ স্কুলৰ ছাৰেও কিতাপ চিতাপ কিনি দিছে, পাপায়ো দিছে, সেনেকৈ পঢ়িলোঁ। ঠিকে আছে, ঠিকে আছে। কেতিয়াবা কেতিয়াবা তোমাক মই দেখা পাওঁ তুমি ৰাতিপুৱা বৰষুণত ভিজি ভিজি যোৱা, কেতিয়াবা তোমাৰ চাইকেলখনো প্ৰায় বেয়া হয়, যদিও তোমাৰ দেউতা চাইকেলৰ কাম কৰে তথাপিও তোমাৰ চাইকেলখন কেতিয়াবা বেয়া হয়। তাৰমানে অৰ্থ বা কেতিয়াবা কিছুমান অভাৱ অনাটনৰ ক্ষেত্ৰত তেনেকুৱা হ'ব লগা হয়, কিন্তু অভাৱ অনাটন যাৰ হয় নহয় সি ভৱিষ্যতলৈ কিন্তু বহুত ডাঙৰ মানুহ হয়। মই তোমালোকক কৈ থাকোঁ নহয়, মোৰ দেউতা ৰিক্সা চলাইছিলে, সৰুতে কষ্ট কৰি পঢ়াইছিলোঁ, সত্য কাহিনী। আজি যেনেকৈ তুমি কষ্ট কৰি পঢ়িছা, ইয়াতকৈ আৰু আৰু অলপ কষ্ট কৰা, জীৱনত ষ্ট্ৰাগল থাকিবই, ভৱিষ্যতে তুমি তেতিয়াহে ডাঙৰ মানুহ হ'ব পাৰিবা। এনে কোৱাচোন, তুমি ডাঙৰ হৈ কিনে তুমি কি হ'ব বিচাৰা? লয়াৰ, অৰ্থাৎ উকিল হ'ব বিচাৰা। আৰু এটা কথা মই তোমাক কওঁ, তুমি ডাঙৰ হৈ কিনে ধনী মানুহ বা ডাঙৰ মানুহ হোৱা নোহোৱা সেইটো পিছৰ কথা, কিন্তু তুমি ভাল মানুহ হ'বলৈ চেষ্টা কৰিবা, প্ৰকৃত মানুহ। আৰু লগতে যিমান তুমি বিপদত পৰা বিপদত মানুহক সহায় কৰিবলৈ চেষ্টা কৰিবা, দুখীয়াক দান কৰিবলৈ চেষ্টা কৰিবা, তেতিয়া তোমাৰ সুখ মানে আপোনা আপুনি ওপৰৰ পৰা নামি আহিব। তো তোমাক মই আৰু খুব বেছি কষ্ট নিদিওঁ, তুমি ভালদৰে পঢ়িবা, তোমাৰ উজ্জ্বল মই ভৱিষ্যত কামনা কৰিলোঁ। ধন্যবাদ। ধন্যবাদ বাইদেউ, নমস্কাৰ গ্ৰহণ কৰিব। নমস্কাৰ, আপুনি পায়েলৰ মাতৃ? হয়। পায়েলৰ দেউতাক বৰ্তমান ক'লৈ গৈছে? কামলৈ গৈছে ন? আমি গম পালোঁ পায়েলৰ দেউতাকে চাইকেলৰ মেকানিক, তেওঁ চাইকেলৰ ঠিক কৰে। আপোনাকো মই অভিনন্দন জ্ঞাপন কৰিছোঁ, কাৰণ মাক দেউতাক নহ'লে সন্তান কেতিয়াও পৃথিৱীলৈ আহিব নোৱাৰে। আমি জানো গুৰু পৃথিৱীত তিনি প্ৰকাৰৰ। মই এদিন এখন কিবা শাস্ত্ৰ পঢ়ি থাকোঁতে পাইছিলোঁ, শিক্ষাগুৰু, দীক্ষাগুৰু আৰু তিনি নম্বৰত জন্মদাতৃ, পিতৃ মাতৃ। গতিকে যিহেতু আপুনি মাতৃ, গতিকে আপোনাৰ ছোৱালীৰ এই যে ফলাফলত আপুনি নিশ্চয় সুখী হৈছে। অকণমান কথা কওকচোন তাইৰ বিষয়ে, তাইক আপুনি কিদৰে মানে কেনে সহায় কৰিছিল, বা তাইৰ কথা অকণমান আমাৰ আগত খুলি কেনে কওক অন্তৰৰ পৰা। তাই সৰুৰে পৰা আমি ডাঙৰ দীঘল কৰিছোঁ, কষ্টৰে, বহুত কষ্ট কৰি, তাৰ দেউতাই বহুত কষ্ট কৰিছে তাৰ কাৰণে। হয়, একো নাই, অন্তৰৰ পৰা সত্য কথা যেতিয়া অন্তৰৰ পৰা ওলায় তেতিয়া কিছু, আপুনি যিটো চকুৰ পানী ওলাইছে এইটো কিন্তু দুখৰ চকুৰ পানী নহয়, এইটো সুখৰ চকুৰ পানী। এই সুখৰ চকুৰ পানীৰ প্ৰত্যেক টোপাল চকুৰ পানীৰ মূল্য আছে, প্ৰত্যেক টোপাল চকুৰ পানীৰ মূল্য আছে, আৰু এই মূল্য একদিন নহয় একদিন তাই আপোনালোকক দিব। কওক আৰু অকণমান কথা আমাৰ আগত খুলি কিনে কওক। তাই যে এনেকুৱা পৰীক্ষাত ফলাফলটো ভাল হৈছে, দেউতাই পাই সুখী হৈছে, সকলোৱে আনন্দ হৈছে, ভাল পাইছে। সৰুৰে পৰা কষ্ট, ডাঙৰ দীঘল কৰি ইমান পঢ়া শুনাতো বহুত কষ্ট কৰিছে, দেউতাকে যি পাৰে সহায় কৰিছে, কষ্ট কৰি যিটো লাগে কিতাপ ইটো লাগে আনি দিছে, আৰু ৰাতিপুৱা হ'লেও জাগি দিয়ে, দেউতাকে ৰখি থাকে পৰীক্ষাৰ আগতে, একমাহ দুইমাহ আগতে পায়েল উঠ পঢ়িব লাগে, উঠি কিনে দেউতাকে গৰম পানী কৰি দিয়ে, কিবা কৰি দিয়ে, দেউতাই আগতে উঠি বেচাৰে বহুত কষ্ট কৰিছে, বহুত কষ্ট কৰিছে, চলিটোৰ পিছত জগাই কয় মই চলিটো অকলে অকলে পঢ়ি থাকিব, মই কি হৈ থাকিম, মই উঠি যাওঁ, সেইকাৰণে সোনকালে উঠে দেউতাকে। একদিন তাই মোক কিবা কথা এটাত সুধি থাকোঁতে মই সুধিলোঁ, দে কিবা এদিন মানে কিবা এটা কথাত তাই মোক কৈছিলে ফিজৰ কথাত নেকি, মই মানে কেতিয়াবা আচলতে মই নকওঁ, কেতিয়াবা ময়ো অভাৱত পৰি ক'ব লগা হয়, তেতিয়া তাই কৈছিলে দেউতাকৰ কিবা মূৰত ইটা পৰিছিলে নেকি, সেইটো কথাটো অকণমান কওক। ইটা পৰিছিল, কিবা কাম কৰিব গৈছিল লগৰ লগত, পগা ঘৰৰ কাম কৰি আছিল, চাঙৰ ওপৰৰ পৰা ইটা দলি আছিল, সি ওপৰৰ পৰা পৰিছিল মূৰত, বহুত দুখ পাইছিল। তো মই আপোনাক মাতৃ হিচাপে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ, কাৰণ মাক দেউতাকৰ যদি প্ৰচেষ্টা নাথাকে কেতিয়াও সন্তান ভাল হ'ব নোৱাৰে। বহুত বহুত ধন্যবাদ জানিছিলোঁ, ধন্যবাদ। আমাৰ ওচৰত বৰ্তমান পায়েল মিত্ৰৰ ককাক আছে আৰু আইতাক আছে, দুয়োগৰাকীকে মই নমস্কাৰ জানিছিলোঁ। হয়, আপোনাৰ নামটো? উমেশ মিত্ৰ। আপোনাৰ? ৰাজৰাণী মিত্ৰ। হয়, আপোনাৰ নাতিনীৰ
যেটো ফলাফল আমাৰ আগত যোৱাকালি সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যিটো ফলাফল প্ৰথম বিভাগত উত্তীৰ্ণ হয় দুটা বিষয়ত লেটাৰ নম্বৰ পালে তাইক কাৰণে আপোনালোককো মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। আচ্ছা কওকচোন অকণমান নিজৰ নাতিনীজনীৰ বিষয়ে, দুইজনে কওক মিলাই মিলি কেনে। সৰুৰ পৰা মানে যে কষ্ট কৰি তাৰ এটাই ই ভাল চৰিত্ৰ, ভাল বতাহ বৰষুণ দি থাকে, একদিন স্কুল ক্ষতি কৰা নাই। আচ্ছা এটা কথা, পদুম ফুলটো আপোনালোকে দেখা পাইছে, পদুম ফুল কত ফুলে বাৰু? পদুম ফুল বোকাত ফুলে, বুজি পাইছেনে? পদুম ফুল বোকাত ফুলে, তাৰ অৰ্থটো কি? এই যিবিলাক আমাৰ সমাজৰ যিবিলাক গণ্য মানুহ, ভাল ব্যক্তি, ভাল মানুহ, প্ৰকৃত মানুহ, সেইবিলাক আচলতে এনেকুৱা অখ্যাত গাঁৱৰ পৰাই সৃষ্টি হয়। গতিকে এতিয়া আৰু আপোনালোকৰ গাঁওখন অখ্যাত হৈ থকা নাই, পাৰিলে যিখিনি আমাক ফলাফল দেখুৱালে নিশ্চয় আমাৰ যিখিনি ভিউৱাৰ্ছ যিখিনিয়ে চাব এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ গাঁওখনৰ কথা গম পাব। তো দুইগৰাকীকে মই অভিনন্দন জ্ঞাপন কৰিলোঁ আপোনালোকৰ নাতিনীৰ এই ভাল ৰিজাল্টৰ বাবে, ধন্যবাদ। বন্ধুসকল, ইমান পৰে আপোনালোকে আমাৰ খৈৰাবাৰী ভি চি ডি চিৰ, ওদালগুৰি জিলাৰ খৈৰাবাৰী ভি চি ডি চিৰ অন্তৰ্গত পশ্চিম কালজুৰিৰ নিবাসী আমাৰ পায়েল মিত্ৰৰ ভাল ফলাফল দেখুওৱাৰ বাবে আজি আপোনালোকক এই যিটো ইনস্পিৰেশ্যনেল ভিডিঅ'টো মই আপোনালোকৰ আগত দেখুৱালোঁ। এই ভিডিঅ'টোৰ পৰা নিশ্চয় আপোনালোকে কিছুমান ভাল শিক্ষা পাব, কিদৰে নিজৰ ল'ৰা ছোৱালীক ভালদৰে পঢ়াব পাৰি। দুখ কষ্ট সকলোৰে জীৱনত হয়, অভাৱ অনাতন সকলোৰে জীৱনত হয়, কিন্তু এই অভাৱ অনাতন দুখ কষ্টক নেওচি কেনে কিদৰে নিজৰ ল'ৰা ছোৱালীক মানে ভাল পথলৈ আগুৱাই নিব পাৰি আপোনালোকে শিকিব পাৰিলে। ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, ভিডিঅ'টো মই এইখিনিতে সামৰিব লাগিব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদৰে, জয় জুবিন দা, জয় অসম, মন যায়।